মাজনিশাৰ অনুভৱ। মাজনিশা মোৰ খিৰিকীৰ সিপাৰে কেতেকীজনীয়ে চিঞৰি উঠে। ঠিক শেষ ৰাতিক বৰষুণজাকৰ পানী কলপাতৰ আগেদি টোপ টোপকৈ পৰাৰ দৰে মোৰ কলিজাৰ বিষবোৰ যেন তেতিয়াই সৰি পৰে। আকাশখনৰ নীলাখিনিয়ে বোলে প্ৰেম কঢ়িয়ায় আৰু সাগৰৰ নীলাখিনিয়ে বোলে বিষ। সেয়েহে নোৱাৰো চাব সাগৰৰ লুণীয়া পানীবোৰ, এই যেন সুদূৰ দিগন্তলৈ বিয়পি আছে মোৰ দুচকুৰ লুণীয়াখিনিলৈ। নোৱাৰিলো কব কোনে ধৰি নিলে মোৰ হৃদয়ৰ দৰিকণা। এতিয়া বাৰিষাৰ বৰষুণেও যি হৃদয় তিয়াবই নোৱাৰে, সেই হৃদয়ৰ শলিতা টিপচাকিটোৰ দৰেই টিপটিপাই মৰে। সেই দুচকুতো মই কেৱল মুগ্ধতা দেখিলো, কিবা বুজাৰ আগতেই মোৰ কলিজাটো আজুৰি পেলালে। আৰু মই হৃদয়ৰ আৱেগবোৰক একাষৰীয়া কৰিব নোৱাৰি আঁতৰি আহিলো তাৰ পৰা। শিতানৰ গাৰুটোক মোৰ বিশ্বস্ত সংগী কৰি ললো। ধন্যবাদ।